প্রথমে আরটিআই যোগে সরকারি কর্মচারীর তথ্য সংগ্রহ, তার পাছত তথ্য বিকৃত করে কর্মচারীক ব্ল্যাকমেলিং, প্রবঞ্চনার ধন লুটার চেষ্টা করে জালত পড়িল দুই আরটিআই কর্মী আমির হাঞ্জা আর সনিক নাথ। হাতেলুতে ধরা পড়ার পাছতো সাংবাদিকক ভাবুকি দিয়ার চেষ্টা প্রবঞ্চক সনিক নাথর। যখন সার্টিফিকেট চাকরি করেছিল তার কোনো রেকর্ড সেবার না, তার প্রমাণ আসে তাহত আমি আপনার ইঞ্জিনিয়ার সরস দিব হতে আমাক উল্টা কেস দিয়েছে যে আমি ব্ল্যাকমেলিং করেছিল বলে আর টি আমি এখানে থাকা আছে। পুনে মানে সুনীপ কুমার নাথ কলো আপনার অলরেডি তথ্য আমি আর টি আমি উলিয়াইছো, তথ্য অফিসের পর কালেক্ট করলো, তার সেবালে পঠিয়ালো, সিম্পল কথা। আপনি বেশি করে মানে কলো আর বারে বারে আপনি সুধি দিব নালে আর তার অলরেডি ডকুমেন্টস আছে, ডকুমেন্টসে উত্তর দিব। এইটো সনিপ নাথেই রমেশ বৰা নাম লৈ ধন দাবী কৰিছিল গড়কাপ্তানীৰ দুগৰাকী কৰ্মচাৰী। প্ৰথম টাৰ্গেট শামসুল হক, তেওঁৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ ভুৱা বুলি জনাই চিঠিৰে 10 লাখ টকা দাবী কৰিছিল প্ৰবঞ্চক দুটাই। চিঠিৰ পাছত শামসুল হকে পাইছিল ধন দাবীৰ বহু ফোন কল। এইটো এটা ভুৱা চিঠি এখন দিছে, এই চিঠিখনে মানে টকা 10 লাখ বিচাৰিছে, মোৰ জাল চাৰ্টিফিকেট আছে বুলি সিহঁতে তেনেকুৱা চিঠি এখন মোক পঠাইছে। বেলেগ বেলেগ ভাষা কৈছে, আকৌ আমাক ভংগ কৰি দিব, মাৰি পেলাব, টকা নিদিলে এনেকুৱা দিছে। গড়কাপ্তানীৰ ৰাজ্যিক পথ সংমণ্ডলৰ নগাঁও কাৰ্যালয়ৰ কৰ্মচাৰী শামসুল হকৰ পাছত আমিৰ হাঞ্জা আৰু সনিপ নাথৰ টাৰ্গেট হ'ল তেজপুৰ কাৰ্যালয়ৰ কৰ্মী আব্দুল হাকিম। তেওঁৰো শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ ভুৱা বুলি কৈ দাবী কৰিলে 5 লাখ টকা। লগে লগে আৰক্ষীৰ কাষ চাপিল 1977 চনতে দ্বিতীয় বিভাগত উত্তীৰ্ণ হোৱা আব্দুল হাকিম। প্ৰডিউচ কৰি চাকৰি কৰি আছ, তোৰ জেল হ'ব, তোৰ মানে চাকৰি যাব, পইচা ঘূৰাই দিব লাগিব, চাকৰি যিমান দিন চাকৰি কৰিছ পইচা ঘূৰাই দিব লাগিব, এনেকৈ এটা চিঠি দিলে আৰু ক'লে যে তই তই ভদ্ৰভাৱে মোৰ লগত যোগাযোগ কৰিবি, নম্বৰটোও দি দিলে যে এইটো নম্বৰত যোগাযোগ কৰিবি। হেৰি টকাৰ কথা ক'লে, টকা পইচা দিব লাগিব, কিমান টকা বিচাৰিছে? 5 লাখ টকা বিচাৰিছে। কেৱল ফোন আৰু চিঠিৰে ভাবুকি দিয়েই ক্ষান্ত নাথাকি শুকুৰবাৰে তেজপুৰ কাৰ্যালয়ত হাজিৰ হ'ল আমিৰ হাঞ্জা আৰু সনিপ নাথ। প্ৰবঞ্চক দুটাক দেখা মাত্ৰকে আৰক্ষীলৈ ফোন কৰিলে ভুক্তভোগী আব্দুল হাকিমে। লগে লগে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আমিৰ হাঞ্জা আৰু সনিপ নাথক। ইঞ্জিনিয়াৰক কাগজ দিব আহিছে, মই অলৰেডি এফআইআৰ লজ কৰি থৈ দিছোঁ, তাৰপিছত যেতিয়া আহিছে মই বাইদেউক ফোন কৰি দিছোঁ, এছআই বাইদেউক, বাইদেউ মানুহজন আহিছে, তাৰপিছত তেওঁলোকে থানাৰ পৰা পুলিচ পঠিয়াই দুজনক নিছে থানাত। তথ্য জনাৰ অধিকাৰ আইনৰ আলম লৈ ব্লেকমেলিঙত নমা আমিৰ হাঞ্জা আৰু সনিপ নাথৰ দৰে প্ৰবঞ্চকক কঠোৰ শাস্তি বিহাৰ দাবী তুলিছে ভুক্তভোগী কৰ্মচাৰীকেইজনে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম, নৰ্থ ইষ্ট।